বৰাকত বলিয়া বান, শিলচৰত অপৰিৱৰ্তিত বান পৰিস্থিতি, বানত বুৰিছে চহৰখনৰ ন ন ঠাই। এয়া শিলচৰ, চাৰিওফালে পানী আৰু পানী। মঙলবাৰে নিশাৰ পৰা চহৰখনৰ বিবেকানন্দ ৰোড, তাৰাপুৰ, ই এন ডি কলনী আদি নতুনকৈ বানত বুৰ গৈছে। কোনো কোনো স্থানত ঘৰৰ প্ৰথম মহলাতো সোমাইছে পানী, ঘৰতে আবদ্ধ হৈ পৰিছে হাজাৰ হাজাৰ লোক। আকাশমাৰ্গৰ পৰা লোৱা এই দৃশ্য চাওক, শিলচৰ চহৰৰ লগতে ইয়াৰ সমীপৱৰ্তী সকলো অঞ্চল পানীৰ তলত। এন ডি আৰ এফ, এছ ডি আৰ এফ, বি এছ এফ আৰু সেনাবাহিনীয়ে চলাইছে উদ্ধাৰ অভিযান। লখিমপুৰকে ধৰি বিভিন্ন স্থানৰ পৰা বৰাকত উপস্থিত হৈছে এন ডি আৰ এফৰ দল। এন ডি আৰ এফৰ দল আহিছে উৰিষ্যাৰ ভুৱনেশ্বৰৰ পৰাও। ইফালে খাদ্য সামগ্ৰী বিচাৰি হাহাকাৰ বানাক্ৰান্তৰ মাজত ক্ষোভ উজাৰিলে প্ৰশাসনৰ বিৰুদ্ধে। বানৰ মাজতে শিলচৰৰ ইটখলাত উদ্ধাৰ এজন লোকৰ মৃতদেহ, লোকজনৰ বানত পৰি মৃত্যু হোৱাৰ সন্দেহ। ইফালে কৰিমগঞ্জতো একেই পৰিৱেশ, চহৰখনৰ বিভিন্ন স্থানত কেৱল পানী আৰু পানী। বাসগৃহ, চৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান, দোকান, বজাৰ সকলো বুৰ গৈছে বানত। পথৰ ওপৰত একাঠু এককাল পৰ্যন্ত পানী। এই পৰ্যন্ত কৰিমগঞ্জত 300+ গাঁৱৰ 1.5 লাখ লোক বানৰ কবলত পৰিছে। ব্যুৰো ৰিপৰ্ট, এন কে টিভি।